উঠো এয়া এপিনে মই কাৱৈ মাছ জীয়াই ৰাখিছোঁ পানীত কালি পৰহিলে খাব লাগিব ইহঁতকো খোৱা টাইম আহি যাব পুৰা ঘূৰি ফুৰিছে এতিয়া Hey guys, মই পূজা পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ #পূজা চেনেলটোলৈ আজি ভাবিছোঁ শিঙি মাছৰ আঞ্জা বনাম আপোনালোকে প্লিজ মোৰ ভিডিঅ'বোৰ চাব আৰু যিমান পাৰে মোক ছাপোৰ্ট কৰিব আৰু যিমান বেছিকৈ পাৰে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব ফ্ৰেণ্ডলৈ যাতে মই আগবাঢ়ি যাব পাৰোঁ আগবাঢ়ি যোৱাত উৎসাহ পাওঁ সেইকাৰণে আৰু এতিয়া বলক শিঙি মাছৰ আঞ্জা বনোৱা আৰম্ভ কৰোঁ আজি মই বনাই আছোঁ এটা শিঙি মাছৰ ৰেচিপি আৰু শিঙি মাছৰ ৰেচিপিটোৰ কাৰণে মই লৈছোঁ এইখিনি আলু টুকুৰা টুকুৰকৈ কাটি ভাজি আছোঁ বৰ্তমান আৰু এই আলুখিনি ভাজোঁতে মই তেল দি লৈছোঁ ফাৰ্ষ্ট টাইম কেৰাহীত তেলত মই পিঁয়াজ দিছোঁ এটা ডাঙৰ পিঁয়াজ সৰু সৰুকৈ কাটি দিছোঁ আৰু 3টা কেঁচা জলকীয়া কাটি দিছোঁ আৰু 1 চামুচ বগা জিৰা দিছোঁ আৰু বৰ বিশেষ একো দিয়া নাই কাৰণ মই চিম্পুলত বনাম শিঙি মাছ এতিয়া আলুখিনি মই ভালকৈ ভাজি ল'ম এয়া হৈছে লোকেল শিঙি মাছ আৰু কাৱৈ মাছ মই ফ্ৰাই কৰি ৰাখিছোঁ মাছখিনি শিঙি মাছখিনি আগতে মই ফ্ৰাই কৰি নমাই ল'লোঁ আৰু কাৱৈ মাছো আছে লগতে তো কাৱৈ মাছখিনি মই ফ্ৰাই কৰিয়ে খাম আৰু শিঙি মাছখিনি মই এইপিনে যে আলু ফ্ৰাই কৰি আছোঁ আলুৰ লগত দি বনাম তো আলুখিনি বৰ্তমান ফ্ৰাই কৰি হৈছে মই এই আলুখিনিত মই অলপমান গৰম পানী দিম কাৰণ গৰম পানী দিলে বস্তুটো সোৱাদটো বেছি ভাল হয় এয়া মই গৰম পানী লৈছোঁ কুহুমীয়া গৰম পানী তো এইখিনি গৰম পানীখিনি দি দিম এতিয়া মই গৰম পানীখিনি দিলোঁ গৰম পানীখিনি কমিলে আৰু অলপ গৰম পানী দিব লাগিব আলুখিনি হিচাপত পানীখিনি কমিলে কাৰণ আলুখিনি অকণমান উতলাৰ পিছতহে মই এপিনে ফ্ৰাই কৰি ৰখা শিঙি মাছখিনি দিম সেইকাৰণে আৰু মাছখিনি দিটো অকণমান সময় উতলাব লাগিব আৰু আলুখিনি মই অলপ ভাঙি দিম এয়া অকণমান উতলিবলৈ আৰম্ভ কৰিছে গৰম পানী দিয়াৰ কাৰণে বহুত সোনকালে উতল আহিছে শিঙি মাছ একেবাৰে চিম্পুলত বনাই খোৱাই ভাল কাৰণ শিঙি মাছটো যিহেতু আমাৰ তেজৰ কাৰণে বা শৰীৰৰ কাৰণে বহুত বেছি ভাল সেইকাৰণে মছলা বিশেষ দিবই নালাগে চিম্পুলত বনাই খাব লাগে সেইকাৰণে মই চিম্পুলত বনাইছোঁ অকণমান জিৰা দিছোঁ গোটা জিৰা তাকো গুড়ি জিৰা নহয় পেকেট জিৰাটো বিশেষ ভাল নহয় সেইকাৰণে মই গোটা জিৰা দিছোঁ 1 চামুচ তেলতে আৰু এটা পিঁয়াজ কেঁচা পিঁয়াজ মিহি মিহিকৈ কাটি আৰু 3টা কেঁচা জলকীয়া দিছোঁ আৰু একো বস্তু দিয়া নাই এতিয়া আৰু অলপ আলুখিনি উতলিবলৈ দিম উতলাৰ পিছত মই শিঙি মাছখিনি দি দিম ইয়াত আৰু শিঙি মাছখিনি যেতিয়া অলপ মানে কি আলুৰ লগত ধুনীয়াকৈ সিজা যেন হ'ব তেতিয়া মই আলুখিনি ভাঙি দিম আৰু বেছি পানী নাৰাখোঁ অকণমান জোল যেন বনাম মানে কি খাই যাতে টেষ্টি লাগে তেনেকুৱা তো আপোনালোকক গোটেইখিনি দেখুওৱা নহ'ল কাৰণ সকলোৱে বনাব জানে যিহেতু মই বনাইছোঁ সেইকাৰণে ভিডিঅ' অকণমান কৰি ৰাখিলোঁ কেনেকুৱা লাগিলে ভিডিঅ'টো জনাব একো দিয়া নাই খালি চিম্পুল নিমখ যিমানখিনি আঞ্জাত নিমখ যিমান পৰিমাণৰ প্ৰয়োজন হয় আঞ্জাত সিমানখিনি নিমখ দিছোঁ হালধি দিছোঁ 3টা কেঁচা জলকীয়া দিছোঁ এটা মিহি মিহিকৈ কাটি পিঁয়াজ দিছোঁ তেলতে আৰু তেলতে 1 চামুচ গোটা বগা জিৰা দিছোঁ গোটা জিৰা দিছোঁ পেকেট জিৰা দিয়া নাই কাৰণ পেকেট জিৰাটো যিহেতু ভাল নহয় সেইকাৰণে গোটা জিৰাটো ভাল সেইকাৰণে গোটা জিৰা দি দিছোঁ আৰু জিৰা দিলে আঞ্জাখন খাবলৈ বিৰাট সোৱাদ হয় সেইকাৰণে গোটা জিৰা দি দিছোঁ সম্পূৰ্ণ ভিডিঅ'টো চাব আৰু শিঙি মাছৰ ৰেচিপিটো কেনেকুৱা লাগিলে জনাব এতিয়া আলুখিনি বহুত ধুনীয়াকৈ উতল আহিবলৈ আৰম্ভ কৰিছে এতিয়া মই ইয়াত শিঙি মাছখিনি দি দিম এয়া এইখিনি শিঙি মাছখিনি দি দিম শিঙি মাছখিনি দি দিয়াৰ পিছত আকৌ অকণমান সময় উতলিবলৈ দিম আৰু উতলাৰ পিছত মই আলুখিনি ভাঙি দিম আৰু অলপ গৰম পানী দিম এতিয়া মই আলুখিনি ভাঙি দিম অলপ যিহেতু মোবাইলটো মই হাতে দিয়ে ধৰি আছোঁ সেইকাৰণে দেখুৱাত অকণমান অসুবিধা হৈছে আঞ্জা বনাই থাকিলে এখন হাতে এনেদৰে মোবাইল ধৰি এখন হাতে কাম কৰি থকাটো বহুত ৰিস্কি হয় কাৰণ গৰম আঞ্জা গাত পৰি গ'লে বহুত ডাঙৰ কথা হ'ব সেইকাৰণে মই আঞ্জাখিনি এনেদৰে আলুখিনি ভাঙি দি লওঁ মই আলুখিনি ভাঙি দিলোঁ এতিয়া গোটেইখিনি আলু ভাঙি দিয়া নাই এপিচ দুপিচ ৰাখি দিছোঁ কাৰণ তেতিয়া ভাল লাগিব খাবলৈ এতিয়া যোনখিনি ফাৰ্ষ্ট টাইম মই পানী দিছিলোঁ সেই পানীখিনি শুহি গ'লগৈ এতিয়া মই এইপিনে যোনখিনি পানী গৰম কৰি আছিলোঁ এই পানীখিনি দি দিম আলুখিনি ভাঙি হোৱাৰ পিছত পানী দি দিছোঁ 10 মিনিটৰ কাৰণে উতলিবলৈ দিম আকৌ উতলাৰ পিছত আঞ্জাখন হৈ যাব খাব পৰাকৈ নমাই দিম তাৰপিছত এয়া আমাৰ হৈ গ'ল শিঙি মাছৰ আঞ্জা চাওকচোন দেখিবলৈ কি ধুনীয়া হৈছে আৰু বহুত ধুনীয়া গোন্ধ ওলাইছে জিৰা গোন্ধ গোটা জিৰা দিছোঁ যিহেতু বহুত ধুনীয়া গোন্ধ ওলাইছে আৰু আপোনালোকে দেখিছে মই বহুত বেছি পানী ৰখা নাই মানে কি গোটা যেনেই কৰিছোঁ বুলি ক'ব পাৰি আৰু শিঙি মাছ পুৰা ওপৰত ওলাই আছে
বনাই হৈ গ'ল নমালোঁ আৰু এতিয়া খাবলৈহে বাকী এতিয়া গা ধুবলৈ যাম গা ধুই খাম কাৰণ মই সদায় কম্পিউটাৰ চেণ্টাৰৰ পৰা আহি মই ৰাতি যিমান ৰাতি হ'লেও ভাত চাত বনাই মেলি হোৱাৰ পিছত মই গা ধুৱে গা ধোৱাৰ পিছত খাই বৈ বিছনা ঠিক কৰি শুই যাওঁ আৰু এতিয়া বনাই গৈ হ'ল যিহেতু এতিয়া গা ধুবলৈ যাম আৰু গা ধুই খাম আশা কৰিছোঁ আজি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে বুলি যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যিমান পাৰে আপোনালোকৰ ফ্ৰেণ্ডলৈ ভিডিঅ' লিংকবিলাক শ্বেয়াৰ কৰিব আৰু প্লিজ আপোনালোকে মোক ছাপোৰ্ট কৰিব আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি ৰাখিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ পাই থাকে ত' মই নতুন নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজি ভিডিঅ'টো চাব বহুত বহুত ধন্যবাদ বাই বাই গুড নাইট কাৰণ এতিয়া ৰাতি গতিকে গুড নাইট